ভাইটিটো ওলাব বোলে দৈত্য কি ল'বা কৈ দিয়া দৈত্য নি নমস্কার বন্ধুসকল স্বাগতম জানাইছো আপোনালোকক আমাৰ ইউটিউব চেনেল সোণোৱালী অসমলৈ আজি ভাওনা আছে হাউদগাঁও আমাৰ ওচৰৰে গাঁওখনত হাউদাহঁতৰ গাঁৱত তাকে ভাওনা কৰিবলৈ আহিলোঁ হাউদাহঁতৰ ঘৰতে আছোঁ এতিয়া বৰ্তমান চাহ তাহ খাই ল'লোঁ ইয়াতে বাকী ইয়াৰ ৰৈ আছে সকলোটি ৰৈ আছে ভাও ভাৱৰীয়া আজি পুৰা দুৰ্দান্ত অভিনয় কৰিব গোটেইকেইজনে বাকী চাই থাকিব ভিডিঅ' পাই থাকিব দেখুৱাম আপোনালোকক ভাবিলোঁ বোলো ব্লগটোত আপোনালোককো দেখুৱাই দিওঁ কি কৰোঁ কি নকৰোঁ আজি বিপ্ৰদামৰ উপাখ্যান আছে হালব চৰিত্ৰটিত অভিনয় কৰিম বাকী চাই থাকিব এটা ধোঁৱাদাৰ ব্লগ হ'ব তাফা একদম মজা পাব আপোনালোকে এইটো ভাইটিটো পোৱালিটো আহিলে দেই ইহঁতে আজি দুহাৰত বহিব সৰু সৰু পোৱালি কেইটামান দুহাৰত বহিব ভাল লাগিব বাৰ্ষিক নাম ভাওনা দেখুৱাম আপোনালোকক সকলোকে বাকী ব্লগ তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু চাই থাকিব সকলোৱে মজা ইঅ' গাঁৱৰ ইভাগ নামঘৰতে ভাওনা ভাগ হ'ব বাৰ্ষিক নাম আৰু ভাওনা এয়া পেইণ্ট কৰি থকা হৈছে আৰু পুৰা সুন্দৰকে কালি ব্লগ আপলোড দিয়া হ'ল চাব সকলো দিয়া আমাৰ ককাইদেউহঁত আজিও আহিছে এইজন এজন আমাৰ সেইফালে এইজন কেলে দেখাই দে আকৌ মুখখন কেলে নোলা ওলাবি নেকি নোলা এতিয়া পেইণ্টটো মাৰি মাৰো দেই লাহেকে পেইণ্টটো মাৰিবলৈ লৈছোঁ আমাৰ সকলোটি পেইণ্ট মাৰি ৰেডি হৈছে আৰু পেইণ্ট কৰিছে বাকী আজি হালব লৈছোঁ আমাৰ এই মিণ্টুৱে বিদুৰত লৈছে অঁ মিণ্টুৱে দুমন্ত লৈছে পাহৰি গৈছিলোঁ দেই বিদুৰত লৈছে আমাৰ এইজনে সেইজনে হাঁহি হাঁহি বহি আছে বেছিকৈ তাৰপিছত আজি দন্তবক্ৰ হৈছে এইফালে চাওঁ অ' দন্তবক্ৰ এইফালে ঘূৰি দিয়া আজি ক'বই পৰা নাই একদম তাৰপিছত এইফালে ভাইটিহঁতে নাৰায়ণ লৈছে দেৱতা সিহঁতি প্ৰায়খিনি নতুনে আছে সেইফালে ইন্দ্ৰ পিন ড্ৰেছ পিন্ধি আছে চাব ভিডিঅ' দেখুৱাম ধুনীয়া লাগিব পাই থাকিব ক'ব কমেণ্ট কৰিব কেনেকুৱা হৈছে মজা পাৰিলে গুচি আহক এতিয়াও কৈছোঁ মজা আমাৰ ককাইদেউ লৈছে যাদৱ যাদৱ লৈছে কি লৈছে আজি দুষাৰ টকি লৈছে সাত টকি বাকী আমাৰ মেনেজাৰ আহিলে মেনেজাৰ হাতত মই মোবাইল দিছোঁ গেলাক দিন মেনেজাৰ হাততে মোবাইল দিছোঁ মেনেজাৰ হ'ব দিয়া দেখুৱাই দিব আমাৰ এয়া গেলা মধুন্য লৈছে সুন্দৰ প্ৰায়খিনি ভাৱৰীয়া নতুন গাঁৱৰ ল'ৰা নতুনকে ওলাব লাগে তেতিয়া ভাল লাগে বাকী মেনেজাৰহঁতক অৰ্পণ কৰিছো মেনেজাৰে সকলোকে দেখুৱাব এনজয় কৰি থাকক মেনেজাৰ কালি ডিঙি অৱস্থা বেয়া বুলি আছে সেয়া পেইণ্ট কৰিলো আৰু আমাৰ প্ৰসাদ দাদাই পেইণ্ট কৰিলে দাদা তাকে কেনেকুৱা লাগিছে ক'ব আমাৰ এইফালে মেনেজাৰ হৈ যাওঁ ককাইদেউ বহি আছে এইফালে কালি ধুনীয়া লাগিলে কালি ৰত্নাকৰ গাইছিলে ভাইটিয়ে বঢ়িয়া লাগিলে কালি ভাৰতাচাই সত্ৰত আমাৰ আউনীআটি সত্ৰ শাখা সত্ৰ ভূঞা হাতত বঢ়িয়া পালো আজি আকৌ আহিছো তাকে কৰিলো আৰু বাকী আপোনাৰ কমেণ্ট চমেণ্ট কৰিব কেনেকুৱা লাগিছে ক'ব আজি বৰ মজাকে বনাই দিছে কমেণ্ট কৰিব সকলোৱে আৰু এইফালে ককাইদেউ আজি বিপ্ৰ হৈছে আৰু দুজনমান আছে তেওঁলোক ভিতৰত আছেগে এই ভাইটিহঁতে গায়ন বায়ন গাইছিলে ন নামটো কি কৈ দিয়া ব্যাংসু হাউচ অঁ ভাইটিয়ে দুহাৰতো বহিছে তাৰপিছত গায়ন বায়নো কৰিছিলে বাকী ভাইটিহঁতক উজ্জ্বল ভৱিষ্যত কামনা কৰিব সকলোৱে আশীৰ্বাদ কৰিব এইফালে ধনুতা পাই গ'লি ভাওনা চাবলে এইফালে আজি ভাইটিতে তই কিবা লৈছ ন তই এনেকেহে আছ দেখোন দুৱাৰ পাল লৈছ তই ওলাব হ'ল নাই হোৱা নি এই সোনকালে ওলাবি যা আৰে উদিত্য ভাইটিয়ে সূত্ৰ লৈছে আজি বোলে চাই দিয়া আমাৰ অকণি ৰুক্মিণী চাবলে আকৌ পাই গ'লি আমাৰ অংগৰাগ এইফালে দীপ তাৰপিছত এইফালে ভাইটিকেইটা আছে যাই গৈছে তাহাঁতিকেইটা বাকী কালিও চালেহি সিহঁতি আজিও আহি গ'ল গুলি কৰিব লাগিব চেষ্টা কৰিব লাগিব
আজি আমাৰ ভাইটিটো নাৰদ লৈছে নামটো কৈ দিয়া নমস্কাৰ আমাৰ নাম শ্ৰী গৰাঙ্গনেও গৰাঙ্গনেও আজি নাৰদৰ ভাৱত অভিনয় কৰিব দেখুৱাম ভিডিঅ' মই ওলাওঁগৈ হেৰি হৈছে এতিয়া বাকী আমাৰ আজি আজি আমাৰ কৃষ্ণ লৈছে আমাৰ তামুলী তাকে ভালকৈ কৈ থৈ আহিলেগৈ এটা চিন কৰি লাগে বাৰু তাৰপিছত আমাৰ মিণ্টু আজি দুমন্ত আজি ভাল বৰ আৰু দুমন্ত ওলাবলৈ যাওঁ তাকে ভিডিঅ' দেখুৱাম চাব মজা আছে চাই থাকিব Oh,
আমাৰ দেৱতা দেৱতা লৈছে আজি ইন্দ্ৰ ইন্দ্ৰ ভাত নামটো কৈ দিয়া গৌতম গৌতম আমাৰ ই লৈছে আমাৰ কি বাও বৰুণ নামটো কৈ দে হিমাংশু হিমাংশু তাৰ পৰা এফালে কাৰ্তিক লৈছে নামটো কৈ দিয়া বিপ্লৱ বিপ্লৱ গোটেই তিনিজনে দেৱতা লৈছে আজি ভিডিঅ' দেখুৱাম বাৰু আজি দন্তবক্ৰৰ ভিতৰত হাউকা দন্তবক্ৰ এফালে বাবুদ্দা ভিতৰত দন্তবক্ৰ ভিতৰত আজি কাম কৰা আশীৰ্বাদ কৰিব আপোনালোকে যাতে আগলৈও এনেকে কিবা এটা কৰি যাব পাৰোঁ বাকী একদম পুৰা ধুনীয়াকৈ আছে মজা ভাল হৈছে ভাল হৈছে নে মজা লৈছে মজা ভাওনা চলি আছে আৰু আজি ভাওনাৰ মাজতে আমাৰ এই সৰু ভাইটিটো ওলাব বোলে দৈত্য কি ল'বা কৈ দিয়া দৈত্য নি নামটো কৈ দিয়া তোমাৰ শ্ৰী জ্যোতিষমান নেওক একদম এইফালে পোহৰ আছো একদম ধুনীয়াকৈ ওলাইছে দেই ভাইটিটো ভাইটিটোক আশীৰ্বাদ কৰিব সকলোৱে মজা তাৰপিছত আমাৰ এইজন ওলাইছে কি কৈছে কৈ দে আজি বলোৰাম লৈছে দেই ককাইদেৱে বাকী ধুনীয়াকে কৰি আছে ধুনীয়াকে কৰি আছে আজি বলোৰাম তাৰপিছত আমাৰ এইফালে ব্ৰাহ্মণ ভাও অভিনয় কৰিও আহিলে আমি ভিডিঅ' কৰিবলৈ নাপালো পটককে মোহাৰি দিলে মানে আজিকালি মানে ৰবলৈ তেওঁ সময় নাই নাপায় ব্যস্ত মানে কিহত ব্যস্ত নাজানো তেওঁ মানে একদম ৰকেটৰ লেখিয়া হৈছে কাম ৰকেটৰ লেখিয়া হৈছে মোবাইলটো লাগে তেওঁক খালি মোবাইলটো একদম ভাওনা শেষ কৰি তাইক মোবাইল বিচাৰিছে বাকী এইফালে এইজনী ভণ্টি একদম পুৰা যাৰি আছে ভাওনা চাই আছে দেই তাৰফালে চাই দিয়া তাৰফালে দীপু দীপু কি হ'ল মোক সেইফালেহে কৰিলে অঁ চুলি কোচা ভাল কৰিলে দীপুৱে সেইফালে চাই দিয়া অঁ চুলি তুলি ভালকৈ একদম চাই দিছে আজি মাখন দাহঁতৰ গাঁৱতে দেই ৰাইজ এয়া মোৰ ভাগৰ হৈ গ'ল কৰিলোঁ মৰিলোঁ একদম এতিয়া বেলেগ কৰি আছে চিন কৃষ্ণ সুদামা কৰি আছে দণ্ডপোকৰ মৰিবলৈ আছে পুৰা আমিবোৰে খুলিলোঁ এইফালে মিণ্টু হৈ গ'ল সামৰণি মাৰিলে বাকী এওঁলোক ওলাবলৈ ৰৈ আছে আৰু
এটা বলে খিচি বনাইছে খাম আমি দাইল ভাত ভাজি পাপড় আচার সব আছে জেলি বা আদি কই সালাদ আইব পারে সব আছে আইব পারে আইব পারে বুফে সিস্টেম আইব সকলরি ভাল লাগিব বাকি সাই থাকো কারো খানা খানা কোয়া দেখাম এই ভিডিওকে কমেন্ট কইব কেনে লাগিছে কব এফালে একদম মুসি হইছে এফালে কুলা হইছে মুসিমা এটা ব কষ্ট এই সাই দেখিব আরো মজা আছে আজি সুন্দর এখন ভাওনা হল আজি হাউদগাঁওয়ের বার্ষিক নাম সকলটিয়ে করলে ভাল মিন্টুহর গাঁও আমার ম্যানেজারও কৈছিল মিন্টু আমার এইফালে রাজীব দা সকলে কইলে এফালে তল তল আমার কৃষ্ণ আমার এফালে বাবুদা সকলে সুন্দরকে করলে আমার এইফালে ককায়দেউ বই আছে সকলে কইলে বাকি ভিডিও কেন লাগিছে কব কমেন্ট করব লাইক কমেন্ট শেয়ার সাবস্ক্রাইব সব করে দিব সব এফাল দশ হাজার পটাপট করে দিও আর দশ হাজার পটাপট করে দিও ম্যানেজারও কইছে ম্যানেজার বস্তু পারে না ম্যানেজার এটা মানে ঠিকা ভিত্তিক চলি আছে বহুদিন আলগুটি চলি আছে ম্যানেজার ঠিকা ভিত্তিক চলি আছে বাকি আপনাদের দশ হাজার হওয়া মাত্র ম্যানেজার চাকরিটা পার্মানেন্ট হব আমিও কিবা খাবলে পাম পার্টি সকলকে কাম ভাল লাগিব আপনার আশীর্বাদ এইবর বাকি সদায় সাপোর্ট করে যাব এনেকি তামুলি ধুনিয়ালা বিচারি আছে বিয়া পাতি বলে ছোৱালী যদি আছে কমে কমে দিবা কৃষ্ণয়ে তামুলিয়ে আজি ম্যানেজার শৈশবৰ বন্ধু দেই মৰম যাচিব বিচাৰিছে অকমান মই যিখন মানে গামোচা দুখন পাইছিলো তাৰ এখন মোৰ ম্যানেজাৰ মানে সোণালী অসমৰ ম্যানেজাৰ সোণালী অসমৰ পাতত সাঁচি ৰাখিছো সুমধুৰ খন পিছলৈ মনত পৰিব চাব পাৰিব এওঁলোকেও এয়া ৰাউণ্ড ৰাউণ্ড হৈ পৰিছে পুৰা ৰাউণ্ড এয়া ভাত ৰাউণ্ড হৈ পৰিছে পুৰা থালি তামিলনাডুৰ থালি হয় এয়া তামিলনাডুৰ থালি এইখনৰ নাম এটা দিছো গদা থালি গদা থালি হব সকলো একেলগে হব গদা থালি মজা আমাৰ ম্যানেজাৰ তোমাৰ পাতখন এনেকে দুইফালে সোমাই গৈছে আকৌ মোৰ ফালৰ পৰা নলবা তুমি হেতা এখন হৈছে এখন হেৰি ৰাম হেতা বাকি টেনশ্যন নলব ভিডিঅ' পাই থাকিব ধোঁৱাদাৰ ভিডিঅ' পাই থাকিব মজা